এতিয়া ধুনীয়াকৈ পাপৰি চাট খাব লৈছোঁ দেই গাইছ এইফালে দেখিছে বাহ কেনেকৈ কৰে অঁ তেনেকৈ বাহ কেনেকুৱা পাইছে খাই কওক এইফালে আমাৰ ধুনীয়াকৈ গাইছ খানা ৰেডি হৈ গ'ল চ' নমস্কাৰ বন্ধুসকল পুনৰ স্বাগতম জনাইছোঁ মই অন্য এটা আজি আকৌ বিন্দাছ এটা ফুড লৈ গ'ল সেই আজি আছোঁ গাইছ ডিব্ৰুগড় মিলন নগৰ কাষতে এখন ধুনীয়া এখন ৰেষ্টুৰেণ্ট লগতে মিঠাই দোকান লগতে নমকিনছ বহুত মানে তেখেতে এভেইলেবল খাদ্য থৈ দিছে ইয়াত ঠিক আছে মিঠাই এভেইলেবল মানে আজি ইয়াত আহিছোঁ খাবলৈ আহিছোঁ আৰু ভাল লাগিব আজি বিশেষকৈ চুমি বাক লগ পাম তো ব'লকচোন আজি ভিডিঅ'টো আৰম্ভ কৰোঁ তো আপোনালোকে দেখিছে এইফালে পূৰা মিঠাই লাগি আছে যেনেকুৱা ধৰণৰ মিঠাই বিচাৰে তেনেকুৱা ধৰণৰ ইয়াত মিঠাই পাব আৰু লগতে ইয়াত পাব ফুচকা পাপৰি চাট অলৰেডি মই খাম আপোনালোকক কম এতিয়া ধুনীয়াকৈ তো এয়া মজা তো এইফালে পূৰা খানা আহি গ'ল বা কেনেকুৱা খবৰ দেই বঢ়িয়া আৰু আজি মোৰ লগতে আছে বা আকৌ ডুবাইত কেনেকুৱা লাগিলে ফুৰি বঢ়িয়া লাইফ টাইম এক্সপিৰিয়েঞ্চ বহুত কিবা কিবি কৰিলোঁ আৰু খুব ধুনীয়াকৈ 10টা দিন পাৰ কৰিলোঁ অ'কে আৰু বিশেষকৈ আপোনাক যে লগ পালোঁ সেইটো মানে বহুত ভাল লাগিলে আমি ইয়াৰে দেখোন ইয়াতে থাকে মই ইয়াতে থাকোঁ আমি লগ পোৱা নাছিলোঁ কিন্তু দাদা মুখত শুনি আছিলোঁ আমাৰ কলাইদেউ ভন্দা মুখত ফাইনেলি আজি লগ পালোঁ বা বেয়া নাপায় যে এটা প্ৰশ্ন হ'ল ঠিক আছে আপুনি যে মানে ধুনীয়া ডেন্স কৰে আগতে ক'ত শিকিছিলে ইয়াতে ডিব্ৰুগড়তে শিকা মই চব ডিব্ৰুগড়তে আৰম্ভ কৰা ডিব্ৰুগড়তে শিকা ডিব্ৰুগড়তে কৰা তাৰপিছত শিকাই আছে পঢ়া শুনা ইয়াতে বিয়া খালি এটা কথা হ'ল বিয়া এক্সপিৰিয়েঞ্চ ভাল লাগিলে মনত থকা বিয়া সঁচাকৈ মানে চিলাই দিলে অসম নৰ্থ ইষ্ট চিলাই দিলে মানে ভাল লাগিলে থেংক ইউ বা তো এইফালে দেখিছে পূৰা খানা লাগি গ'ল আৰু এইফালে চুমি বাই পূৰা খাই আছে এইফালে ধ্ৰুৱইও খাই আছে এইফালে ময়ো খাম ধুনীয়াকৈ আৰু এইফালে চব মিঠাই চব ৱাও বা কেনেকুৱা পাইছে খাই কওক মজা কিমান দিন খোৱা নাছিলোঁ ডুবাইত পিছে খানা এইবিলাক কেনেকুৱা পালে খাই বিৰিয়ানী কিবা দাল চাউল এনেকৈ খালোঁ ইমান বেছি খোৱা এক্সপ্ল'ৰ কৰা নহয় এক্সপেঞ্চিভ নে তাত বহুত এক্সপেঞ্চিভ নাযাব বহুত এক্সপেঞ্চিভ কিন্তু আপুনি ৰিল কিন্তু তামাম বনাইছে দেই কিবা কিবি বনাইছোঁ মজা লাগিলে ৰিলবিলাক চাই ভাল লাগিছে কিন্তু এইটো নিচিনা সোৱাদ নাই আৰু মানে ইণ্ডিয়ান ফুডৰ নিচিনা নহয় নেকি আৰু আমাৰ অসমীয়া চাট আৰু ছোৱালী মানুহৰ এইটো দুৰ্বলতা চাট মজা ন সকলোকে কৈছোঁ বাবচা টেষ্টি ট্ৰিট আমাৰ মিলন নগৰতে আছে ডিব্ৰুগড়ত এনেকুৱা টেষ্টি চাট নাপায় আৰু আহিব মিলন নগৰতে আছে একদম ৰাস্তা কাষতে ধুনীয়া এখন বেকাৰী প্লাছ ৰেষ্টুৰেণ্ট আৰু ধেৰ বস্তু আছে ব্লগত দেখি থাকিব কি আছে আহিব আৰু খাব সঁচাকৈ বহুত টেষ্টি হয় লাভ এইফালে এতিয়া ধুনীয়াকৈ পাপৰি চাট খাব লৈছোঁ দেই গাইছ এইফালে দেখিছে বাহ কেনেকৈ কৰে অঁ তেনেকৈ পিজ্জাটো খাই কি টেষ্টি লাগিছে এইফালে দেখিছে दीदी कैसे हैं आप बोले बढ़िया है तो এইফালে एक्सीलेंट बना है पापड़ी चाट एक्सीलेंट बना है तो এইফালে ধুনীয়াকৈ 0.5 okay ready just start okay কি টেষ্টি ৱাও চক কেনেকুৱা নেক্সট লেভেল বা কেনেকুৱা পালে খাই হেভেন চুইছে নি নেক্সট লেভেল বহুত টেষ্টি ন আৰু কিবা কিবি দহি ক্ৰীম ভুজিয়া চুজিয়া চব মিক্স কৰি দিছে ন নেক্সট লেভেল লাগিছে আৰু লগতে ফ্ৰুটছো দিছে ন ইয়াত ডালিম বঢ়িয়া বঢ়িয়া তো এতিয়া মই এটা ধুনীয়াকৈ ফুচকা এটা লৈ চাওঁ তো বায়ে কৈছে সৰহখন চুই আহিবলৈ মই বেলেগ চাট ল'ম মই বেছি খাব নোৱাৰোঁ মানে দেখাই দিওঁ
গাইছ মুখখন বহুত ডাঙৰ হ'ব লাগিব এইটো সোমাওঁতে ইমান কষ্ট পাইছোঁ ভাল লাগি আছে অঁ দিয়াচোন টিচু হেল্ল' ইমানে খাইছোঁ তাৰমানে গম পাই গৈছোঁ চবেই সুন্দৰ লাগিছে বিৰাট টেষ্ট লাগিছে আৰু যে কি আছে খাবলৈ মানে কিচিম খাদ্য আজি খাইছোঁ দেই ভাল লাগিছে এতিয়া এটমছফিয়াৰত খাই আহিলোঁ এতিয়া আকৌ ইয়াত খাইছোঁহি কমাই বা ফুড ব্লগাৰ যে ভাবিছ আছে আমাৰ কাৰণে বহুত এটা সুখবৰ যে এতিয়া চুমিবাৰ এখন নতুন চিনেমা এখন আহিব বোলে তো মই এই মাত্ৰ ক'লোঁ আৰু লগে লগে গাইজ কৈয়ে দিছোঁ আপোনালোকক চিনেমাখনৰ নামটো বাৰু নকয় কিন্তু কেনেকুৱা ছেকেণ্ড চিনেমা প্ৰথমতে আপোনালোকে মইনা কলিজা দেখিব পাব এইবাৰ মানে মাঘৰ বিহুত কাৰণ জানুৱাৰীত আমি মইনা কলিজা ৰেডি এখন খুব ধুনীয়া এখন ৱেব ছিৰিজ আপোনালোকে বহুত বেছি ভাল পাব জানুৱাৰী কেনেকৈ তাতছে ক'ব নোৱাৰোঁ ফাৰ্ষ্ট বা ছেকেণ্ড উইকত ফাৰ্ষ্ট এপিছডটো ৰিলিজ হ'ব গানটো আমি খুব সোনকালে এইটো মাহতে দিম আৰু তাৰপিছত চিনেমা মোৰ দ্বিতীয়খন চিনেমা চাইন কৰিছোঁ আদিত্যম শইকীয়াৰ ডিৰেকশ্যন এখন খুব ধুনীয়া ভাল চিনেমা স্ক্ৰিপ্ট পঢ়িটো মোৰ ভালেই লাগিলে ত' শ্বুটিঙত ইয়াক কৈছোঁ যিহেতু ফুড ব্লগিং কৰে শ্বুটিঙৰো চিনেমাৰ খানা কেনেকুৱা হয় ছেটৰ খানা কেনেকুৱা হয় আৰু অতি সোনকালে চুমিবাক আৰু মোক দেখা পাব বাৰ নতুন এখন চিনেমাত চুমিবা ধুনীয়াকৈ তাতে ধুনীয়াকৈ এটা ভিডিঅ' এটা বনাম নবা শ্বুটিঙৰ খানা খুব তৃপ্তি হয় খুব ভাল লাগে তুমি বহুত এনজয় কৰিবা বঢ়িয়া আৰু মোৰ সুভাইকৰ বাৰ লগত যে ধুনীয়াকৈ ভিডিঅ' এটা বনাব পাৰিম সঁচাকৈ ভাল লাগিলে বা আজিলৈ দেই মোৰো এইফালে আছে ৰাজকচি দেখিছেনে ইমান ডাঙৰ এইটোতো মুখত কোনো পধ্যেই নোসোমায় তো এইফালে ধুনীয়াকৈ ৰাজকচি এখন লৈ লৈছোঁ ইমান ধুনীয়া লাগিছে ন টেষ্টি মিঠা টেঙা ভুজিয়া চুজিয়া দি দিছে মজা হৈছে এক্সেলেণ্ট তো গাইছ এইফালে আমাৰ ধুনীয়াকৈ গাইছ খানা ৰেডি হৈ গ'ল আৰু এইফালে আছে ইয়াৰে নুডলছ এইফালে আছে ইয়াৰে ফ্ৰাইড ৰাইচ এইফালে আছে হানি চিলি পটেটো এইফালে আছে ভেজ মঞ্চুৰিয়ান এইফালে আছে পনীৰ ড্ৰাই চিলি পনীৰ ড্ৰাই এইফালে কম্বো আছে এইফালে চিলি পনীৰ গ্ৰেভি আছে এইফালে কম্বো আছে বাকী খাই দিয়ক এই ধৰ কেমেৰা ধৰ তই পলাইছে দেখিছেনে গাইছ তো এইফালে গাইছ এতিয়া খাব লৈছোঁ নুডলছ দেখিছেনে ভেজ কেনেকুৱা পালি খাই একদম এইফালে নুডলছ ক্লাছ ভাল নুডলছ মানে গম পাইছে আপোনালোকে খাই থাকে যিহেতু আৰু এইফালে আছে ফ্ৰাইড ৰাইচ ইয়াত মানে চব আপোনালোকে পালে চব ভেজ পাব ঠিক আছে ফ্ৰাইড ৰাইচটো চেম বাট ভাল হৈছে চিলি পটেটো দেখিছেনে কি ধুনীয়া আলুটো ফ্ৰাই ভুজু দিছে ওপৰৰ অলপ মছলা আছে ভাল লাগিছে নাই পনীৰ তো এইফালে আছে চিলি পনীৰ ড্ৰাই বিশেষকৈ মই এটা কথা এখন ৰেষ্টুৰেণ্ট একচুৱেলি মাৰোৱাৰীসকলে খুলিছে কিন্তু ইয়াত আপোনালোকে নন ভেজ নাপায় অনলি ভেজ পাব কিন্তু খাদ্যবিলাক খাইছোঁ নৰ্মেলি ঠিকে আছে আৰু লাষ্টত খাব লৈছোঁ এইফালে মঞ্চুৰিয়ান এইফালে আছে মঞ্চুৰিয়ান চ' গাইছ এতিয়া ধুনীয়াকৈ টেষ্টি ট্ৰিটৰ খাদ্য খালোঁ আৰু খুবেই ভাল লাগিলে ইমান ধুনীয়া টেষ্টি বনাইছে তেখেতসকলে মানে ৰেষ্টুৰেণ্টৰ কাৰণেও তেখেতসকলে যোনবিলাক ফ্ৰাইড ৰাইচ হওক ম'ম'জ হওক চব বনাইছে আৰু লগতে যোনবিলাক পানী পুৰি হওক মানে পাপৰি চাট গোটেইখিনি খাদ্য পাব আৰু লগতে মিঠাইটো ক'ব গ'লে ইমান ধুনীয়া ধুনীয়া মিঠাই টেষ্ট কৰিছে নে ভাল লাগিছে মানে আপোনাক ইয়াত অনলি ভেজ পাব ভেজৰ কাৰণে আপোনালোকে আহি কিনে খাব পাৰিব যিহেতু ইয়াত নন ভেজ একেবাৰে নাই
তো ধুনীয়াকৈ টেষ্টি ট্ৰিট ইয়াত আহিব খাই চাব আৰু একদম লোকেশ্যনটো হৈছে এপচনটোৰ কথা কৈ দিছোঁ এইফালে গুচি গ'লে ডাইৰেক্ট নিমালি গাঁও পাবগৈ ঠিক আছে এইডোখৰ মিলন নগৰ বুলিয়ে কয় ঠিক আছে তো এইফালে গুচি গ'লে ডাইৰেক্ট চকিডিং পাবগৈ আৰু ওচৰতে পেট্ৰল ডিপু কাষতে লাগি আছে টেষ্টি ট্ৰিট ঠিক আছে তো এইফালে গুচি গ'লে আপোনালোকে বাগান পাবগৈ মানে চকিডিং বাগানখন তো এয়াই আজি ভিডিঅ'টো ইমানে যদি ভিডিঅ'টো চাই ভাল পালে তো প্লিজ লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব আৰু কাষত থকা বেল আইকনটো টিংকৈ বজাই দিব এনেকুৱা ধুনীয়া ভিডিঅ'লৈ আহি থাকিম আজিলৈ বাই